নমস্কাৰ, আজি মই আপোনালোকলৈ চুজি লাৰু ৰেচিপি এটা লৈ আহিছোঁ। এই লাৰুটো পাকঘৰত থকা সামগ্ৰীয়ে অতি কম সময়তে আৰু সহজতে বনাব পাৰিব। আহকচোন এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। এয়া লাৰুটো বনাবলৈ প্ৰথমে কেৰাহীখনত অলপমান ঘি দি লৈছোঁ আৰু ইয়াতে কেইটামান কাজু আৰু কেইটামান আলমণ্ড দিছোঁ। এতিয়া এইখিনি গেছৰ ফ্লেমটো মিডিয়াম কৰি ভাজি ল'ম। লগতে কেইটামান বাদামো দি দিছোঁ। এইখিনি এতিয়া কালাৰটো চেঞ্জ হ'ব দিব নালাগে আৰু অলপমান সময়ৰ কাৰণে ভাজি ল'লেই হ'ল। এইখিনি অলপ ভজাৰ পিছত ইয়াত কেইটামান কিচমিচ দি দিছোঁ। কিচমিচকেইটা পিছত দি লৈছোঁ যিহেতু কিচমিচ ভাজিবলৈ বেছি সময় নালাগে। এয়া দেখিছে বাদামকেইটা খুব ধুনীয়াকৈ ভাজি লোৱা হৈ গ'ল। বাদামখিনি মই কালাৰ চেঞ্জ হ'ব দিয়া নাই। লগতে ইয়াৰ কিচমিচকেইটাও ধুনীয়াকৈ ফুলি আহিছে। এতিয়া এইখিনি কেৰাহীখনৰ পৰা নমাই ল'ম। এয়া কিচমিচ আৰু বাদামখিনি নমাই ল'লোঁ। এতিয়া সেই একেখন কেৰাহীতে এবাটি চুজি দি লৈছোঁ। এতিয়া চুজিখিনিও মিডিয়াম ফ্লেমতে ভাজি ল'ম। আপোনালোকে লাৰু যিমান বনাব সিমানটো জোখতে চুজিখিনি দি ল'ব। এতিয়া মই চুজিখিনি লৰাই লৰাই ভাজি আছোঁ। চাব যাতে চুজিখিনি ৰঙা পৰি নাযায় আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিব। এতিয়া এইখিনি সময়তে এবাটি শুকান নাৰিকলৰ গুড়ি দি লৈছোঁ। নাৰিকলৰ গুড়ি নিদিয়াকৈও বনাওঁ বুলিলে বনাব পাৰিব। ইয়াতে দুটা ইলাচিও দি দিছোঁ। ইলাচি দিলে খাই বেছি ভাল লাগে। আৰু এইখিনি এতিয়া চুজি আৰু নাৰিকলখিনিৰ লগত ভালদৰে ভাজি ল'ম। তেতিয়াহে লাৰুটোৰ টেষ্টটো ভাল হ'ব আৰু ভালদৰে ভাজি ল'লে লাৰুটো বেছি দিনলৈও ভালে থাকিব। এইখিনিতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে যদি এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ৰেচিপিবোৰ চাই ভাল পালে ফেমিলি আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব। এয়া মই চুজি আৰু নাৰিকলখিনি ভালদৰে ভাজি ল'লোঁ। এতিয়া গেছৰ ফ্লেমটো অফ কৰি এইখিনি অকণমান সময়ৰ কাৰণে লৰাই থাকিম। নহ'লে কেৰাহীখন গৰম থাকিলে চুজিখিনি তলফালে লাগি ধৰিব পাৰে। এয়া লাৰু বনাবৰ কাৰণে এতিয়া চুগাৰ চিৰাপখিনি ৰেডি কৰি ল'ম। এতিয়া এবাটি চেনি দি লৈছোঁ আৰু সেই একেটা বাটিৰে আধা বাটি পানী দিছোঁ। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি এই চেনি পানীখিনি উতলাই আহিবলৈ দিম। এয়া দেখিছে চেনি পানীখিনি অলপ অলপ উতলাই আহিছে। এতিয়া গেছৰ ফ্লেমটো ল' কৰি ল'ম। এই চেনিখিনি বেছি ডাঠ হ'ব নালাগে, অলপ অলপ আঠা হোৱালৈকে ৰাখি ল'লেই হ'ল। কিমানটো জোখত ৰাখিব লাগে মই দেখাই দিম। এয়া হাতাখনেৰে অলপমান মই লৈ লৈছোঁ আৰু এয়া দেখিছে অলপ ঠাণ্ডা হ'লে হাতেৰে চুই চাব অলপ আঠা আঠা নিচিনা হৈছে। এইখিনি সময়লৈকে ৰাখিলেই হ'ল। এতিয়া মই এইখিনি গেছৰ পৰা নমাই ল'ম। এয়া চেনি পানীখিনি গেছৰ পৰা নমাই ল'লোঁ। এতিয়া যিখিনি চুজি ভাজি থোৱা আছিলে সেই চুজিখিনিতে চেনি পানীখিনি দি লৈছোঁ আৰু গেছৰ ফ্লেমটো ল' কৰি ৰাখিছোঁ। এইখিনি এতিয়া ভালদৰে মিহলাই ল'ম। চেনিৰ পানীখিনি একেবাৰতে গোটেইখিনি দি ল'ব নালাগে, নহ'লে বেছিও হৈ যাব পাৰে। আৰু এয়া মই দি লৈছোঁ। এতিয়া এইখিনি আকৌ এবাৰ ভালদৰে মিক্স কৰি ল'ম। এতিয়া ইয়াত যিখিনি বাদাম আৰু কিচমিচ ভাজি লৈছিলোঁ সেইখিনিও এতিয়া দি ভালদৰে মিহলাই লৈছোঁ আৰু এইখিনি হাতেৰে চুব পৰা হ'লে লাৰুখিনি বান্ধি ল'ম। আৰু এয়া গেছৰ ফ্লেমটো অফ কৰি কেৰাহীখন এতিয়া গেছৰ পৰা নমাই ল'লোঁ আৰু অলপ অলপ হাতেৰে চুব পৰা হ'লে লাৰুখিনি বান্ধি ল'ম।
মিশ্ৰণখিনি হাতেৰে চুব পৰা হ'লত মই এতিয়া লাৰুখিনি বান্ধি যাম। মই প্ৰথমে হাতত অলপমান ঘি সানি লৈছোঁ। এতিয়া প্ৰথমে এটা লাৰু বনাই দেখাইছোঁ চাওক। লাৰুখিনি আপোনালোকে সৰু ডাঙৰ নিজৰ জোখ অনুসৰি বনাই ল'ব। মই এইকেইটা মিডিয়াম চাইজতে বনাইছোঁ। এতিয়া প্ৰথমটো লাৰু বনাই লোৱা হৈ গ'ল। দেখিছে লাৰুটো কিমান ধুনীয়া হৈছে। মই গোটেই লাৰুখিনি বনাই লোৱা হৈ গ'ল। এই লাৰুটো বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও বহুত টেষ্টি হয়। আজিৰ এই চুজি লাৰু ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।